অসমৰ সম্পদ হাতী। এই হাতীক লৈ বিভিন্ন সময়ত বিভিন্ন খেল, বিভিন্ন ধৰণৰ কাৰ্য সংঘটিত হয় বা সম্পাদিত হয়। আমি বুজিছোঁ বৰসাপজন অঞ্চলত, বৰসাপজন অঞ্চলত এটা হাতীৰ পোৱালি আছে যাৰ নাম লম্বু। এই লম্বুক লৈ যথেষ্ট চৰ্চিত হৈছে এই সময়ত যে এই কণমানি হাতীটোৱে বিভিন্ন ধৰণৰ খেল প্ৰদৰ্শন কৰিব পাৰে, বিভিন্ন ধৰণৰ ৰাইজক মনোৰঞ্জন দিব পাৰে। প্ৰথম কথা হ'ল হাতীটোৰ নামটো আপোনাৰ মুখে। হয়, আমাৰ এই হাতীটোৰ নাম লম্বু। বয়স কিমান? বয়স 5 বছৰ। এই হাতীটোৱে ৰাইজক মনোৰঞ্জন দিবলৈ আৰম্ভ কৰিছে, কি কি কৰে দিনটোত? কি কি কৰে? কিন্তু দিনটোত মানে গোটেই যিকোনো কাম আপুনি ল'ব পাৰে, এটা মানুহৰ দৰে চব কামখিনি কৰে। খেল কি কি দেখুৱায় ৰাইজক? খেল মানে এইটো আপোনাৰ চকী আনি দিয়ে, ফুটবল খেল, ক্ৰিকেট খেল, ভলীবল খেলে, তাৰপিছত আৰু ডাণ্ডিয়া খেলে, আৰু সৰু সৰু বাচ্চাকেইটাৰ লগত মানে মিলি থাকে, দৌৰ মাৰি খেলি থাকিব, এইবোৰে খেল আছে। হয়, আচ্ছা, এইখিনি দেখুৱাবৰ কাৰণে কিমান দিন লাগিছে? কিমান দিন শিকাবৰ কাৰণে? ডেৰ মাহ। ঠিকেই কৈছে। মানে প্ৰায় আপোনাৰ এটা হাতী শিকাব গ'লে কমচে কম গোটেই কমপ্লিট যদি ট্ৰেইনিং কৰোঁ তেতিয়া 1 বছৰতকৈ বেছি লাগে। কিন্তু আমাৰ লম্বুৱে ইমান ইমান মানে ধুনীয়াকৈ শিকিলে, বহুত শ্বৰ্ট টাইমত আমাৰ 1.5 মাহত কমপ্লিট কৰিলে। এইটো যথেষ্ট এতিয়া মানে এওঁলোকে আচলতে এই হাতী পোৱালি, এই পোৱালিটো যথেষ্ট গুৰুত্ব দিয়ে, যথেষ্ট সন্মান দিয়ে, আৰু এই সন্মানৰ ফল হিচাপে 1.5 বছৰত শিকা সকলোখিনি কাৰুকাৰ্যই 1.5 মাহতে শিকিছে। আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো আমি ক্ৰমান্বয়ে আপোনাৰ ওচৰলৈ যাম, আৰু দুজন হাতীৰ যিখিনি দৈনিক যিখিনি খেল সেইখিনি দেখুৱাবলৈ আমি চেষ্টা কৰিম। আৰু এই হাতীটোৰ লগত আৰু এজনী হাতী আছে, এই হাতীটো হ'ল এই লম্বু হাতীৰ বায়েক লক্ষ্মী। লক্ষ্মীও আছে, লক্ষ্মীও ইয়াতে থাকে, তেওঁলোকে ক্ৰমান্বয়ে সকলোৱে ৰাইজক মনোৰঞ্জন দিয়ে, আমি সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কেমেৰাজন বুদিনে দেখুৱাই থাকিব এই কি বুলি ক'ম, আচলতে এক পোৱালি বুলিও ক'ব নোৱাৰি, 5 বছৰ হৈ গ'ল, ডেকা বুলিও ক'ব নোৱাৰি, কিন্তু এজন নিপুত কলাকাৰ বুলি ক'ব পাৰি এই সময়ত, যি আচলতে বিভিন্ন ধৰণৰ খেল প্ৰদৰ্শন কৰে, ৰাইজক মনোৰঞ্জন দিয়ে আৰু সকলো সময়তে সতেজ ৰাখে। আৰু ইয়াৰ এজন হাতীৰ মাউত আছে, মাউত ফান্দি নে আপোনাক কি ফান্দি ক'ব এখেতক, এখেতে আচলতে গোটেই হাতী পোৱালিটোক শিক্ষা দি আছে। আমি আপোনাৰ পৰা এওঁক যিখিনি খেল আছে খেলখিনি চাবলৈ কেমেৰা পাৰ্চন বুদিনে দেখুৱাই থাকিব যে হাতীটোৱে, এই হাতীৰ লম্বু নামৰ হাতীটোৱে কেনেকৈ ৰাইজক মনোৰঞ্জন দিয়ে, আমি সেয়াও ক্ৰমাগতভাৱে দেখুৱাই থাকিম। কিন্তু এটাই কথা ক'ব বিচাৰিম যে হাতীৰ মনোৰঞ্জন বেলেগভাৱে নল'ব, হাতীৰ মনোৰঞ্জন নিজক মনটোক ফূৰ্তি কৰিবলৈ লওক, কাৰণ হাতীক এইধৰণে খেল প্ৰদৰ্শন কৰাটো আইন বিৰুদ্ধ। কিন্তু হ'লেও কিন্তু এটা হাতীয়ে কেনেকৈ ৰাইজৰ লগত থাকিব বিচাৰে, শিশুৰ লগত খেলিব বিচাৰে, সেয়াও প্ৰদৰ্শন কৰিব বিচাৰিছে এই হাতীটোৱে, এই লম্বু নামৰ হাতীটিয়ে।